নমস্কার, মই ডক্টৰ হিমাংশু বৈশ্য। কথা হ'ল, জাপানিজ এনকেফেলাইটিছ আজিৰ ডেটত বহুত বেছি বাঢ়ি গৈছে অসমত। গাঁও অঞ্চলত যদি চাই, মেক্সিমাম গাঁৱতে এতিয়া জাপানিজ এনকেফেলাইটিছ প্ৰকোপত আছে। তো আমি এই জাপানিজ এনকেফেলাইটিছ কি ধৰণে প্ৰতিৰোধ আৰু নিয়ন্ত্ৰণ কৰিব পাৰিম, তাৰ বিষয়ে আজি আপোনালোকৰ মাজত মই আনিছোঁ। আৰু মই ভাবোঁ, যদি এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই, তেনেহ'লে আপোনালোকে ক্লিয়াৰ হৈ যাব যে কি ধৰণে জাপানিজ এনকেফেলাইটিছক আমি হৰাব পাৰিম। কাৰণ এটাৰ পিছত আন এটা ৰোগী জাপানিজ এনকেফেলাইটিছত ভুগি আছে আৰু হস্পিটেলত লাঙি লাগি গৈছে। তো সেইকাৰণে আজি এই টপিকটো আপোনালোকৰ মাজত মই আনিলোঁ। আৰু মই ভাবিলোঁ যে এই টপিকটো প্ৰতিৰোধ কৰাটো এটা খুব প্ৰয়োজন হৈ পৰিছে আজি। আৰু কেনেধৰণে আমি প্ৰতিৰোধ কৰিব পাৰিম, গোটেইখিনি আজি আপোনাক এই ভিডিঅ'টোত ক'ম। যদি আপোনালোকে শেষলৈকে চাই, ইউ উইল বি টোটেলি ক্লিয়াৰ ৰিগাৰ্ডিং দ্য প্ৰিভেনশ্যন অফ জাপানিজ এনকেফেলাইটিছ। যিটো ইনফেক্টেড কিউলেক্স মস্কিউটো আছে, সেই মহটোৱে যদি আপোনাক কামোৰে, তেতিয়া আপোনাৰ জাপানিজ এনকেফেলাইটিছত আপুনি ভুগিব লাগিব। তো সেই মহটোক যদি আমি জাৰ্চে মাৰি পেলাব পাৰোঁ, তেতিয়াহ'লে হয়তো আমাৰ জাপানিজ এনকেফেলাইটিছ নহ'ব। তো সেই যিটো মহ, সেই মহটোক আমি কি ধৰণে প্ৰতিৰোধ কৰিব পাৰিম? ঘৰত যদি আমি থাকোঁ, তেনেহ'লে আমি মস্কিউটো নেট লগাই কিনে আমি ৰাতি থাকিব লাগিব। আমি যদি ঘৰত যদি উইদাউট মস্কিটো নেট যদি আমি ইফাল ইফাল ঘূৰা ফুৰা কৰোঁ, তেনেহ'লে আমি শৰীৰত যিটো আমি শ্বাৰ্ট পেণ্ট পিন্ধিম, সেইটো পাৰিলে শৰীৰটো আমি চাৰিওফালে ঢকাটো চেষ্টা কৰিব লাগিব, যাতে সেই মহটো আমাৰ স্পৰ্শত আহিব নোৱাৰে বা আমাক কামুৰিব নোৱাৰে। সেইকাৰণে আমি দীঘল শ্বাৰ্ট, দীঘল পেণ্ট, জোতা আমি যদি পৰিধান কৰোঁ, তেনেহ'লে সেই মহটো আমাক কামুৰিব নোৱাৰিব। আগতে যেনেকৈ ধূনা চোনা দিছিল মানুহৰ ঘৰত, এতিয়াও কিছুমান জেগাত চলে। তো সেই ধূনাটো আমি দিয়া চেষ্টাটো আকৌ কৰিব লাগিব। তো গভমেণ্টেও বহুতখিনি ইনিচিয়েটিভ লৈছে, সেই মেডিচিন দি কিনে তেওঁলোকে ধোঁহা এৰি আছে গাঁৱে গাঁৱে, যাতে সেই মহটো আকৌ ফাৰ্ডাৰ ৰেপ্লিকেট হ'ব নোৱাৰে, বাঢ়িব নোৱাৰে। তো তেনেকুৱা ইনিচিয়েটিভ গভমেণ্টেও লৈ আছে। আৰু কিছুমান ভেকচিন আছে, যিবিলাক ভেকচিন ল'ব পৰা যায়। আৰু একচুৱেলি গভমেণ্টৰ যিটো নৰ্মছত যিখিনি ভেকচিন আছে, এৰাউণ্ড 9 মান্থছত যিখিনি জেই ভেকচিন আছে, আৰু 16 to 24 মান্থছৰ ভিতৰত যিটো ছেকেণ্ড ড'জ ভেকচিন, এইখিনি আমি ল'ৰা ছোৱালীক সৰুতে দিয়াটো খুব প্ৰয়োজন। তো এনেকুৱা যিবিলাক আমাৰ নিয়ম নীতি আছে, সেই নিয়ম নীতিখিনি যদি আমি পালন কৰোঁ, কৰিলে এই যিটো জাপানিজ এনকেফেলাইটিছ, ইয়াক আমি হৰাব পাৰিম। আৰু সেইটো যদি আমি ফ'ল' কৰি থাকোঁ, তেতিয়াহ'লে আমাৰ ঘৰত বা আমাৰ গাঁৱত, ছ'চাইটিত জাপানিজ এনকেফেলাইটিছ যেনেকৈ বাঢ়ি আছে, সেই বাঢ়াটো আমি কমাই আনিব পাৰিম। আৰু ইয়াৰ লগতে আমি মানুহক সজাগ কৰাটো খুবেই প্ৰয়োজন। যদি মানুহক আমি নজনাওঁ জাপানিজ এনকেফেলাইটিছ কেনেকৈ বিয়পি আছে, তেনেহ'লে কেনেধৰণে গম পাব মানুহে জাপানিজ এনকেফেলাইটিছ কেনেকৈ বাঢ়ে বা কেনেকৈ বিয়পে? তো সজাগতা এটা বহুত ডাঙৰ ফেক্টৰ। যদি আপুনি জানে বা যদি আপুনি মোৰ এই ভিডিঅ'টো চাইছে, এই ভিডিঅ'টোৰ জৰিয়তে আপুনি মানুহক সজাগ কৰক, মানুহক এই ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে মানুহে বুজি পায় জাপানিজ এনকেফেলাইটিছ কেনেকৈ হয়। আৰু যদি মানুহে বুজি পায়, তেতিয়া কি হ'ব, মানুহে নিজে লং পেণ্ট, লং শ্বাৰ্ট, গাটো ঢাকি ৰাখিব, মহক গাত স্পৰ্শত আহিব নিদিব, ৰাতি শোৱাৰ সময়ত মস্কিটো নেট লগাব, ঘৰত ধূনা চাকি বন্তি লগাব। ই যাতে এইখিনি যাতে ফ'ল' কৰে, এইখিনি ফ'ল' কৰিলে জাপানিজ এনকেফেলাইটিছ যদি আজি 100 জনৰ হৈ আছে, তো কালি যদি 200 জনৰ হ'ব লগা আছিলে, সেইটো কমি কিনে হয়তো 50 জনৰ হৈ যাব। এইখিনি যদি আমি সজাগতা লওঁ বা মানুহক যদি এৱেৰ কৰোঁ, তো এই ভিডিঅ'টোৰ পৰা মই ভাবোঁ আপোনালোকে বহুত উপকৃত হৈছে। আৰু যদি ভাল লাগিছে, আপোনালোকে লাইক কৰি দিয়ক। আৰু এই ভিডিঅ'টো যদি আপোনালোকে ভাবে মানুহক উপকাৰ কৰিম বুলি, শ্বেয়াৰ কৰি দিয়ক মানুহক যদি। আৰু এই ভিডিঅ'টোৰ পৰা যদি মানুহক আপোনালোকে এৱেৰ কৰিম বুলি ভাবে, তেনেহ'লে আপুনি এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। আৰু যদি মোৰ ইউটিউব চেনেল আজিও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিয়ক। থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং দিছ ভিডিঅ' টিল এণ্ড। থেংক ইউ।